উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত কলা বিজ্ঞান আৰু বাণিজ্য শাখাত প্ৰথম দহটা স্থানত উজলিল 50 গৰাকী শিক্ষাৰ্থী। পিছে প্ৰতিভাৰে উজ্জ্বল এই শিক্ষাৰ্থীৰ মাজত জুয়ে পুৰা সোণ হৈ উজলিছে 6 গৰাকী বিশেষ শিক্ষাৰ্থী। 2016 চনৰ মেট্ৰিক পৰীক্ষাত প্ৰথম 10টা স্থানত থকা এই 6 গৰাকী শিক্ষাৰ্থীয়ে 2 বছৰৰ পাছত উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাটো অব্যাহত ৰাখিলে সফলতাৰ গতি। 2016ত মেট্ৰিকত 2য় স্থান দখল কৰা স্বাগত গগৈয়ে এবাৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত 9ম স্থান দখল কৰিবলৈ সক্ষম হ'ল। সঁচা কথা ক'বলৈ আশা কৰা নাছিলোঁ তেনেকৈ, তথাপিও সেই সময়ত যে মানে কিবা এটা স্থান পালোঁ তাৰ বাবে বহুত ভাল। 2 বছৰ পূৰ্বে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 2য় স্থান লাভ কৰা ত্ৰিদীপ বৰাই উচ্চতৰ মাধ্যমিকৰ কলা শাখাত 2য় স্থানতেই উজলি থাকিল। আজি আচলতে আমি যিমানবিলাক সকলোৱে মিলি কষ্ট কৰিছিলোঁ সকলোবিলাক সাৰ্থক হৈছে। এইম বুলি ক'বলৈ গ'লে মোৰ যদি কওঁ এজন দক্ষ প্ৰশাসনিক বিষয়া আৰু কলেজ শিক্ষক হোৱাৰ মন আছে। আনহাতে 2016ত উচ্চতৰ মাধ্যমিকত 3য় স্থানত থকা জ্যোতিৰ্ময় দত্তই এইবাৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত দখল কৰিলে 10ম স্থান। এই সফলতাৰ আঁৰত মোৰ পিতৃ মাতৃ, বিশেষকৈ মোৰ মাতৃ, মোৰ মহাবিদ্যালয়ৰ শিক্ষাগুৰুসকল, গৃহ শিক্ষকৰ সহায় সহযোগিতা, তেওঁলোকৰ ত্যাগৰ বাবেই মই আজি এই ফলাফল দেখাবলৈ সক্ষম হৈছোঁ। 2016 বৰ্ষত 4থ স্থানত থকা অনিন্দিতা নাথে উচ্চতৰ মাধ্যমিকৰ কলা শাখাত 5ম স্থান অধিকাৰ কৰিলে। মেট্ৰিকত 5ম স্থানেৰে উজলি উঠা আসমা য়াস্মিনে উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত 10ম স্থানত উজলি থাকিল। বিচৰা মতে ৰিজাল্ট পাইছোঁ আৰু কলেজৰ বহুত আশা আছিলে, সেই আশা পূৰ্ণ কৰিব পাৰিছোঁ, যথেষ্ট সুখী। আনহাতে 2016ত মেট্ৰিকত 6ষ্ঠ স্থান লাভ কৰা পৃথিৱীৰাজ দেই এইবাৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত 4থ স্থান লাভ কৰি জিলিকি উঠিল। খুবই খুশি, এখন আগামীতে আমাৰ এটাই প্লেন যে ইঞ্জিনিয়ারিং পড়বো, আইদার NIT বা IIT থেকে। 2 বছৰৰ পূৰ্বে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 3ষ্ঠ স্থান প্ৰাপ্ত বহু শিক্ষাৰ্থীয়ে উচ্চতৰ মাধ্যমিকৰ 3ষ্ঠ স্থানৰ পৰা হেৰাই যোৱাৰ দৃশ্যই পৰিলক্ষিত হ'ল উচ্চতৰ মাধ্যমিকৰ ফলাফলত। অৱশ্যে সফলতাৰ ধাৰা অব্যাহত ৰাখিলে এই 6গৰাকী শিক্ষাৰ্থীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।